work early on Friday because Anurag sir and Rajan. Study. I was night time with that sir. I want to study October 2021. I continued it till the writing of my homework challenges. If I can achieve it. আমাৰ এবাৰ চিভিল ছাৰ্ভিছ এচিভাৰ্ছ পইণ্টৰ পৰা 50 জনে পাইছে এবাৰ APSC CCE 2020ত আৰু তাৰ ভিতৰত 18 জনে ACS ছাৰ্ভিছত পাইছে আৰু পুলিচ ছাৰ্ভিছত আমাৰ 12 জনে পাইছে আৰু অন্যান্য এলাইড ছাৰ্ভিছ যেনেকৈ ছুপাৰিণ্টেণ্ট অফ টেক্সেছ হৈ গ'ল আছাম এমপ্লয়মেণ্ট অফিচাৰ হৈ গ'ল আৰু ব্লক ডেভেলপমেণ্ট অফিচাৰ হ'ল তাতো 2-3 জন এনেকৈ 1 জন এনেকৈ পাইছে টোটেল 50 জনে আমাৰ এইবাৰ APSC CCE 2020ত উত্তীৰ্ণ হৈছে আমাৰ এইটো 2018 চনৰ 18 ফেব্ৰুৱাৰীত মই প্ৰথম আৰম্ভণি কৰিছিলোঁ দিল্লীৰ পৰা ঘূৰি আহি পেলাই তেতিয়া পৰা আমাৰ প্ৰায় 4.5 বছৰ কমপ্লিট হ'ল অহা বছৰ আমাৰ 5 বছৰ কমপ্লিট হ'ব আৰু এই যোৱা 4.5 বছৰৰ জাৰ্ণিত আমাৰ 100 জনৰ অধিক আমাৰ এইবাৰ অফিচাৰ আমাৰ উত্তীৰ্ণ হৈছে আমাৰ ইনষ্টিটিউটৰ ফালৰ পৰা আমাৰ ফেকাল্টিসমূহ দিল্লীৰ পৰাও আহে আমাৰ অসমৰো আছে আৰু আমাৰ ফেকাল্টিৰ আমাৰ দুটা মেইন মিনিমাম ক্ৰাইটেৰিয়া থাকে যে তেওঁলোকে আইডাৰ এই প্ৰচেছটোৰ লগত জড়িত হৈ থাকিব লাগিব বহুত ফেকাল্টি আমাৰ APSC ইণ্টাৰভিউলৈকে গৈছে আৰু কিছুমান ফেকাল্টি আমাৰ UPSC মেইনছ ইণ্টাৰভিউ UPSC ইণ্টাৰভিউলৈকে গৈছে আৰু তেওঁলোকৰ যে সেইসকলৰ মিনিমাম 3-4 বছৰ এক্সপিৰিয়েঞ্চ থাকে তেওঁলোকে আমাৰ ইয়াত পঢ়াবলৈ চান্স পায় আৰু আমাৰ বহুত ছিনিয়ৰ ফেকাল্টিজ আছে পাৰ্মানেণ্ট ফেকাল্টি আমাৰ প্ৰায় 12 জন আছে এতিয়া বৰ্তমান দিল্লীৰ 2 জন ফেকাল্টি আছে মই নিজেও দিল্লীত পঢ়াবলৈ যাওঁ গতিকে আমাৰ তেনেকৈ আমাৰ এটা ধুনীয়া প্ৰচেছ চলি আছে এটা ছিষ্টেমেটিক উইথ ডেফিনেটলি আমাৰ প্ৰথমবাৰ যেতিয়া 2018-2016 চনৰ যোনটো APSC আছিলে তাতে 5 জনৰ ৰিজাল্ট আহিছিলে তাৰপিছত 2020-24 ডিচেম্বৰত ক'ভিডৰ মাজত আমাৰ যেতিয়া ৰিজাল্ট আহিছিল তেতিয়া সেইবাৰ আমাৰ 34 জনে ক্লিয়াৰ কৰিছিলে আৰু এইবাৰ থাৰ্ড টাইমত আমাৰ 2022ত যোনটো 2020ৰ আমাৰ ৰিজাল্ট আহিছে এইবাৰ আমাৰ 50 জনে ক্লিয়াৰ কৰিছে আৰু অন্যান্য আমাৰ CDPO হৈ গ'ল বা SI হৈ গ'ল বা টেট হৈ গ'ল নেট স্লেট বা ধৰক ষ্টেটিষ্টিক্স এণ্ড ইনফৰ্মেশ্যন অফিচাৰ হৈ গ'ল এনেকুৱা বিভিন্ন এক্সামবোৰতো আমাৰ ৰিজাল্টছ আছে ভালেখিনি ৰিজাল্টছ আছে আমাৰ কাৰ্যালয় আছে আমাৰ ইয়াতে বাৰোৱাৰী ঠাইৰ অফিচ আছে উজান বজাৰত বেলতলাত আছে আমাৰ বিভিন্ন চেণ্টাৰ আছে অসমত ডিব্ৰুগড়ত আছে তিনিচুকীয়াত আছে শিলচৰত কোকৰাঝাৰ মই খুলিছিলোঁ কিন্তু ক'ভিডৰ পিছত শিলচৰ কোকৰাঝাৰ বন্ধ হৈছে আমাৰ কটন ইউনিভাৰ্চিটিত কলাবৰেশ্যন আছে তাতে আমাৰ 100 জন ছাত্ৰ ছাত্ৰী আমাৰ তাত বেট চলে আৰু মোৰ বিভিন্ন জনগোষ্ঠীৰ লগত কলাবৰেশ্যনছ আছে যেনেকৈ মটক জনগোষ্ঠী আমাৰ ডিব্ৰুগড়ত 80 জনৰ প্ৰশিক্ষণ চলি আছে আমাৰ চুতীয়া জনগোষ্ঠীৰ লগত আমাৰ চুতীয়া ডেভেলপমেণ্ট কাউন্সিলৰ লগত আমাৰ কলাবৰেশ্যন হৈছে এইবাৰ তেওঁলোকৰ 100 জন ছাত্ৰ ছাত্ৰী আমাৰ গুৱাহাটীত তেওঁলোকে প্ৰশিক্ষণ লৈ আছে তেনেকৈ আমি মৰাণ জনগোষ্ঠীৰ কাৰণেও আগবাঢ়ি আহিছোঁ আমি তামোলপুৰৰ আমাৰ MLA ডাঙৰীয়া তেওঁৰ ছাপৰ্টত আমি কাম কৰিছোঁ আমি ষ্টাৰ চিমেণ্টৰ স্পনচৰশ্বিপ লৈ বিনামূলীয়া প্ৰশিক্ষণ সোণাপুৰ কলেজৰ লগত কলাবৰেশ্যন কৰি পেলাই দিছিলোঁ তিনিচুকীয়াত আমি কোল ইণ্ডিয়া লিমিটেড আৰু ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনৰ টাইপত আমি যিখিনি খনিন জেগা আছে মাৰ্ঘেৰিটা লিডো তাতে আমাৰ কোল এফেক্টেড এৰিয়াৰ মাইনিং এৰিয়াৰ যিখিনি ষ্টুডেণ্টছ আছে তেওঁলোকক আমি বিনামূলীয়া প্ৰশিক্ষণ দিছোঁ গতিকে আমাৰ বিভিন্ন ষ্টেপ আছে অনলাইন ক'ভিডৰ সময়ত আমি মিছন 1000 লঞ্চ কৰিছোঁ আমাৰ BN কলেজ ধুবুৰী হওক ঢকুৱাখানা কলেজ হওক বা DC কলেজ শিলচৰ হওক তেওঁলোকৰ লগত আমাৰ বিভিন্ন অনলাইন যোগেদি আমাৰ কলাবৰেশ্যন আছে আৰু তাৰ পৰা আমি বহুতখিনি ৰিজাল্টছ পাইছোঁ আজিলৈকে গুৱাহাটী বিশ্ববিদ্যালয় উদ্ভিদ বিজ্ঞান বিভাগটো ওৱান অফ দ্য অল্ডেষ্ট